প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ প্ৰি ফাইনেল এক্সামিনেশ্যন 2022 প্ৰায় একৈছ বাইছ, গতিকে তাক লৈ কাউন্সিলে, আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যনেল কাউন্সিলে ৱেবছাইটত প্ৰি ফাইনেল এক্সামিনেশ্যনৰ ছিলেবাছ দিছে। গতিকে সেই ছিলেবাছটো মই তোমালোকক জনাবলৈ চেষ্টা কৰিম। 3 ঘণ্টা হ'ব, ইয়াত কোনো ধৰণৰ প্ৰেক্টিকেল মাৰ্ক নাই, 100 মাৰ্ক কমপ্লিটলি। তাৰপিছত ইয়াত দিছে ইউনিট ৱাইজ ডিষ্ট্ৰিবিউশ্যন অফ মাৰ্কছ এণ্ড কোৰ্ছ কণ্টেণ্টছ। ছেকশ্যন এ ৰিডিং আনচিন পেছেছ এণ্টায়াৰ ছিলেবাছ ৰিটেইন 10 মাৰ্ক। ছেকশ্যন বি এডভান্স ৰাইটিং স্কিল এণ্টায়াৰ ছিলেবাছ ৰিটেইন। এডভান্স ৰাইটিং স্কিলত আমি জানোৱেই সকলো, লেটাৰ ৰাইটিং, ৰিপৰ্ট ৰাইটিং, পষ্টাৰ ৰাইটিং, এপ্লিকেশ্যন ফৰ জব ৰাইটিং, সেইবোৰ আহিব, তাত 25 মাৰ্ক। ছেকশ্যন চি গ্ৰামাৰ এণ্টায়াৰ ছিলেবাছ, যিমান গ্ৰামাৰত সোমায় গোটেইখিনি 20 মাৰ্ক। ছেকশ্যন ডিত টেক্সট বুক ফ্লেমিংগো নামৰ পাঠ্যপুথিৰ পৰা 30 মাৰ্ক দিয়া হ'ব, ঠিক আছে, অকল ফ্লেমিংগোৰ পৰাই 30 মাৰ্ক। দ্য লাষ্ট লেছন দিয়া হ'ব যোনে এলফনছ' ডাউডেতে লিখা, মেমোয়াৰ্ছ অফ এ ছোটা চাহিব জন ৰাউটে লিখা, তাৰপিছত ইণ্ডিগো লুইচ ফিছাৰে লিখা, 30 মাৰ্ক দিয়া যাব। তাৰপিছত পয়ট্ৰি, ছেলেক্টেড পয়ট্ৰিক্সৰ পৰা আহিব, মাই মাডাৰ এট 66, কমলা দাসে লিখা, কিপিং কোৱাইট পাবলো নেৰুদাই লিখা। তাৰপিছত টেক্সট বুক ভিষ্টাছৰ পৰা দ্য টাইগাৰ কিং কালকিয়ে লিখা, মেমৰিজ অফ চাইল্ডহুড জিতকালা চাইন বামাই লিখা, 15 মাৰ্ক আহিব। এতিয়া এই যিটো এছ এছ ছেকেণ্ড ইয়াৰ ছিলেবাছ প্ৰি ফাইনেল এক্সামিনেশ্যন 2021-22, এইটো মই ৱেবছাইটত পালোঁ। যদি কলেজলৈ কাউন্সিলে যদি এক্সট্ৰাকৈ যদি ন'টিচ পঠিয়াইছে বা হাই ছেকেণ্ডেৰী স্কুললৈ যে বেলেগ বেলেগ আহিব, মই ইয়াত যিকেইটা কৈছোঁ, যিকেইটা কাউন্সিলত কৈছোঁ, সিহঁতে সেইটো চেঞ্জ কৰিছে, সেইটো কিন্তু যদি চেঞ্জ কৰিছে দি দিয়ে, যদি চেঞ্জ কৰা নাই এইকেইটাই আহিব। তথাপিও মই ফাইনেলত যিকেইটা চেপ্টাৰ আহিব সেই চেপ্টাৰকেইটাই তোমালোকে পঢ়িবা বুলি মই কিবা কৰিছোঁ। আৰু নহয় পাৰিলে ছাৰক এবাৰ দেখাই ল'বা মই যে এনেকৈ এনেকৈ কৰা কথা যে প্ৰি ফাইনেলত কি কি ছিলেবাছ দিয়া যাব। কাউন্সিলৰ ছিলেবাছত কিন্তু মই এইটো পালোঁ, সেইবাবে মই ভাবিছোঁ চবক জনাই দিওঁ।